দেশৰ বাবে সেৱা আগবঢ়াই স্বদেশতে বিদেশী এজন প্ৰাক্তন সেনা জোৱান ভাৰতীয় সেনাত সুদীৰ্ঘ 28 বছৰ চাকৰি কৰাৰ পাছত জনিয়ার আব্দুল হালিমলৈ সন্দেহযুক্ত নাগৰিকৰ জাননী বৰপেটা বিদেশী ন্যায়াধীকৰণৰ বিদেশী ন্যায়াধীকৰণৰ জাননী লাভ কৰি হতভম্ব হৈ পৰিছে জনিয়াৰ সৰুখৰিত গাঁৱৰ অৱসৰপ্ৰাপ্ত ভাৰতীয় সেনা আব্দুল হালিম। মই 1992 চনত ভাৰতীয় সেনাত যোগ দিওঁ আৰু 2020 চনত ৰিটায়াৰ হওঁ। 28 বছৰ চাকৰি কৰি মই ভাৰতীয় সেনাৰ পৰা অৱসৰপ্ৰাপ্ত হওঁ। মই ৰিটায়াৰ হৈ অহাৰ পাছত মোৰ নামত বিদেশী ন্যায়াধীকৰণৰ পৰা নোটিচ আহিছে যে মই ভাৰতীয় বুলি প্ৰমাণ কৰিব লাগে। মই যদি ভাৰতীয়ই নহয় মোক ভাৰতীয় সেনাত কেনেকৈ নিয়োগ কৰিছিল, এইটো মোৰ চৰকাৰৰ ওচৰত মোৰ এটা প্ৰশ্ন। 1992 চনত ভাৰতীয় সেনাত যোগদান কৰি দেশমাতৃৰ বাবে সেৱা আগবঢ়াইছিল আব্দুল হালিমে। 1999 চনত কাৰ্গিলৰ যুদ্ধতো অংশগ্ৰহণ কৰিছিল আব্দুলে। 2003 চনত বৰপেটা সীমান্ত আৰক্ষীৰ এক গোচৰৰ ভিত্তিত নিজকে ভাৰতীয় প্ৰমাণ কৰিবলৈ আব্দুল হালিমলৈ জাননী প্ৰেৰণ কৰে বৰপেটা বিদেশী ন্যায়াধীকৰণে। প্ৰথম অৱস্থাত যাৱতীয় নথিপত্ৰ দাখিল কৰিছিল যদিও ইখনৰ পাছত সিখন নথি বিচাৰি ন্যায়াধীকৰণে হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন কৰিছে আব্দুল হালিমে। ভাৰতীয় সেনাত সেৱা আগবঢ়াই নিজকে ভাৰতীয় নাগৰিক হিচাপে প্ৰমাণ কৰিবলৈ বিদেশী ন্যায়াধীকৰণৰ কাষ নচপাৰ সিদ্ধান্ত আব্দুল হালিমৰ। যেতিয়া এজন নাগৰিকক সেনাত নিয়োগ কৰা হয় তেতিয়া তাৰ প্ৰত্যেকটো বস্তুত তন্ন তন্নকৈ জাৰি চালি চোৱা হয় যে তেওঁ ভাৰতীয় হয়নে বিদেশী হয় বা তাৰ ডকুমেণ্ট ঠিক আছে নে নাই। ডকুমেণ্ট চেক কৰাৰ পাছত ভাৰতীয় সেনাত নিয়োগ কৰে। মই যদি ভাৰতীয়ই নহয় মোৰ ওপৰত যদি সন্দেহ আছিল তেনেহ'লে মোক ভাৰতীয় সেনাত কেনেকৈ নিয়োগ কৰিলে, এইটোৱেই মোৰ প্ৰশ্ন বাৰ বাৰ উঠি আছে। 28 বছৰ চাকৰি কৰি অহাৰ পাছতো মোৰ ওপৰতে সন্দেহ যে মই ভাৰতীয় নাগৰিক হয় না নহয়। মই চৰকাৰক আকৌ প্ৰুফ কৰিব লাগে যে মই ভাৰতীয় নাগৰিক। এতিয়া মই ইয়াত দ্বিতীয়বাৰ 75ৰ কাগজো জমা নকৰোঁ আৰু মই এপটিতো নাযাওঁ, এইটো মোৰ লাষ্ট এণ্ড ফাইনেল সিদ্ধান্ত। আব্দুল হালিমলৈ বিদেশী ন্যায়াধীকৰণে জাননী প্ৰেৰণ কৰাত আচৰিত হৈছে স্থানীয় লোক। এতিয়া বৰডাঙাৰ পৰা নদী গৰাখনৰ গ্ৰস্ত লোক বৰডাঙাৰ পৰা আহি সৰু সৰু এইটো হলগৈ বিদেশী, আৰু সেইজনক বিদেশী বুলি প্ৰশ্ন কৰিছে যিজনে ভাৰত সেনাত কৰ্মৰত। কিন্তু এই ধৰণৰ ফাংভং কাৰবাৰ অসমত দীৰ্ঘদিন ধৰি চলি আছে। গতিকে এই ফাংভং বন্ধ কৰক। বাংলাদেশী বহিষ্কাৰ কৰাৰ আপত্তি নাই, কিন্তু বিদেশী বহিষ্কাৰ কৰিব নোৱাৰে। আৰু নোৱাৰে কামটো অসমত দীৰ্ঘদিন কৰাৰ কাৰণে অনুশীলন চলাই আছে, এই অনুশীলন বন্ধ কৰক। ভাৰতীয় সেনাত 1992 চনতেই নিযুক্তি লাভ কৰা আব্দুল হালিম কেনেকৈ বিদেশী হ'ল, সেয়া এক গুৰুত্বপূৰ্ণ প্ৰশ্ন। বিদেশী ন্যায়াধীকৰণৰ এই জাননীক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। কলগছিয়াৰ পৰা জাহাংগীৰ আলম, এনবি নিউজ।